the other days, but now they go away. You miss those other days, the other days, but now we're living hard. But did you know we're fighting time? তো আজি আমি গৈছো USPM যেটো আছে মেঘালয় কি পাহাৰৰ কি বীচ মে হয়নে জানি ইয়েছ আৰু ৰিসেন্টলি সেইখন ইউনিভাৰ্সিটিয়ে আমাৰ এ গ্ৰেড লাভ কৰিছে কেইদিনমান আগতে আৰু তাতে আজি আমি গৈছো তো হেই গাইজ মাই নেম ইজ পিজু এণ্ড ইউ আৰ ৱাচিং পিজু অফিচিয়েল ৰাইট নাও তো কালচাৰেল অডিটৰিয়াম এটা আছে য'ত আজি আমাৰ তাতে এটা ডাঙৰ মিটিং এটা আছে তো তাতে আমি গোটেইখিনি গৈছো কলেজৰ যিমানখিনি ডিপাৰ্টমেণ্টৰ আছে চব ডিপাৰ্টমেণ্টৰ পৰা বিছটা বিছটা ষ্টুডেণ্ট গৈছোঁ তাতে তো আজি মই আছোঁ চানি আছে আৰু বাছ আহি ৰখি আছে এতিয়া আমি য'ত গৈছোঁ তাতে প্ৰাগ চেনি এৱাৰ্ডো হৈছিলে মানে ইমান ডাঙৰ অডিটৰিয়াম তাতে আছে তো তাতে আছে আমাৰ মিটিংটোও আছে তো তাতে এক্সাইটেড চাই থাকিম লগত ভিডিঅ'টো We lived in better days, we set ablaze a star on a summer night. You went another way, some people say our song will never run. ज्यादा नहीं हो गया मतलब कुछ भी तो मान खुमाय गयसु लाइन पाटी सकुले गयसु भितर कले आरो आमार लगत आसे सानी आरो सेंट्रल ऑडिटोरियम ना ऑडिटोरियम अरे कहना क्या चाहते हो भाई की कत्ते जहर जगह भाई साहब लाइन केले भांगी जा तुमान लगे गेट दिस এইটো চাইডে আছে আমি এইটো চাইডে আহিছিলোঁ এইটো ৰাস্তাৰে আৰু এতিয়া আমি গৈছোঁ ভিতৰৰ ফালে সেই চোৱা না কি ধুনীয়াকৈ পেইণ্টিং কৰিছে ভাই চাহাব আৰু আমাৰ গোটেইখিনি ষ্টুডেণ্ট তাতে থিয় হৈ আছে দেখা পাবা কিমান অডিয়েঞ্চ হৈছে মোক চাবা কিন্তু চেলিব্ৰেটাৰী ইউনো দেখা পাবা গোটেই চেলিব্ৰেটাৰী নিজকে চেলিব্ৰেটাৰী বেটাৰী অনুভৱ কৰি আছোঁ মানে একো এৰিয়া নাই হেল্ল' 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 এই আজেনি আছে আমাৰ লগত আৰু আমি পিছফালে যাওঁ বেক চাইডে তো আমি গৈছোঁ বেক চাইডে তো বৰ্তমান আমি গৈ আছোঁ ভিতৰৰ ফালে তো আমি গৈ আছোঁ বৰ্তমান ইয়াতে তোমালোকে দেখা পাইছিলে নে নাই গম নাপ দিনটোতে যে আহিছিলে তাক চেনি এৱাৰ্ড ইয়াতে হৈছিলে তো লুক এট তো এতিয়া আমি বহি আছোঁ আৰু অলপ দেৰি পিছত প্ৰগ্ৰাম ষ্টাৰ্ট হ'ব তো প্ৰগ্ৰাম এনজয় কৰিম আৰু তোমালোকৰ চাই থাকিম তোমালোকৰ গোটেই প্ৰগ্ৰামটো আৰু মাই ক্ৰাছ ओके सानी क्रश एकदम इन्होंने वक्त बदल दिया जज्बात बदल ओ भाई मारो मुझे मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक तो फिलहाल हमारा जो मीटिंग है वो स्टार्ट होने वाली है कैमरा ऑफ कर देते हैं कोई गलत बात है ना ये चलो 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 फॉर एग्जांपल द कास्ट ड्रिवन सोसाइटी सिस्टम्स हैव चेंज्ड इंप्लीमेंटेड बाय गुड पीपल हु आर इंप्लीमेंटर्स इन कॉन्स्टिट्यूशनल A few moments later. তো বৰ্তমান আমাৰ যিখিনি স্পীচ আছিলে গোটেইখিনি শেষ হৈ গ'ল আৰু বহি আছোঁ বৰ্তমান ইয়াতে আৰু অকণমান দেৰি পিছতে শেষ হ'ব তো শেষ হ'লে ওলাই যাম আৰু খুবেই ঠাণ্ডা লাগিছে কাৰণ এ চিটো লগাই থৈ দিছে তাতেই ঠাণ্ডা চবেই বিজি চবেই নিজৰ নিজৰ We welcome the chorus group of USLR. Please come on stage. Okay. ধুনীয়া দুটা গানেৰে আমাৰ শ্ব'টো শেষ হ'ল আৰু এতিয়া সেকেণ্ড ছেশ্যন অনাৰেবল জাষ্টিচ শ্ৰী কল্যাণ ৰায় সুৰানা ইজ অন হিজ ৱে আই ৰিকুৱেষ্ট এভৰি ওৱান টু ৰাইজ দ্য মোমেণ্ট হি এণ্টাৰ্ছ দ্য হল মাতৰম বন্দে মাতৰম
अल्टीमेट। नाइस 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 नाइस। तो फाइनली आमार खेक होय गल आरो एतान आमी उलाय जासु बाहिर फले आरो आमार सानी आसे आरो सबे उलाय गयसे। तो उलाय जाओ सबोत कय डांगो उलाय जाओ गुवाहाटी लय बोली जदि हे आमार हपुन खसा होय आही माने चाले का खोपड़ी तोड खोपड़ी तोड चाले का आ दिसी नॉट खबा दिसी कोन के देखा बाबा एकेबार अंधार हो गयसे गुटेखिनि अंधार फोटो तुली मे पिक अप सानी पिक अप पिक अप गंदा पिक अप पिक अप কলেজৰ সলি মাহা ৰখি আছে বাছৰ কাৰণে বা পাৰিব নাই। এ ফিউ মোমেন্টছ লেটাৰ ইছু কলেজত আৰু কলেজৰ মাহল কুছ এছা আহে এটা ষ্টুডেণ্ট নাই দুখন উলাও আৰু উলাই যাও ঘৰ ফালে। ইয়েস এই ভিডিওটো চাই ভাল পালা লাইক কৰিবা শেয়ার কৰা কমেন্ট কৰিবা। তো এই ভিডিও ইয়াতে সামৰিছো মোবাইলৰ চাৰ্জ নাই তো তাৰ কাৰণে এই ভিডিও ইয়াতে সামৰিছো। যদি ভিডিওটো চাই ভাল পালা লাইক কৰিবা শেয়ার কৰা কমেন্ট কৰিবা। ওকে বাই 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 বাই।